এই মুহূৰ্তৰ এক ডাঙৰ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক কনিষ্টবল নিযুক্তিত যিসকল বঞ্চিত প্ৰাৰ্থী তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে উলুবাৰীৰ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সন্মুখতে এই প্ৰতিবাদ সাব্যস্ত কৰিছে জনাইছো এই মুহূৰ্তৰ এক ডাঙৰ খবৰ টাইমেটৰ দৰ্শকসকলক কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ প্ৰতিবাদ গুৱাহাটীত এই মুহূৰ্তৰ এক ডাঙৰ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক উলুবাৰীৰ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে শারীরিক পরীক্ষাত উত্তীর্ণ হয়েছিল প্রতিবাদকারী প্রার্থী সকল আর যোগ্য প্রার্থী বঞ্চিত হওয়ার অভিযোগ তুলি প্রতিবাদ সাব্যস্ত করেছে এই এটা পদর বিপরীতে পাঁচজন প্রার্থীক পরীক্ষাত বহিবলে মতার কথা আছিল আর এজন প্রার্থীর বিপরীতে দুজন প্রার্থীক মতার অভিযোগ উত্থাপন করে এনেদরে প্রতিবাদ সাব্যস্ত করেছে জনাছে মুহূর্তৰ এক গুৰুত্বপূৰ্ণ খবৰ কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ প্ৰতিবাদ গুৱাহাটীত আৰু এনেদৰে যোগ্য প্ৰাৰ্থী বঞ্চিত হোৱাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰিছে উলুবাৰীৰ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত মই বৰ্তমান উপস্থিত আছো আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ সন্মুখত এক প্ৰতিবাদ উলিওৱা হৈছে আৰু যি এটা কথা উল্লেখ কৰা হৈছিল যে মহানগৰীত যিহেতু এটা উল্লেখ কৰা হৈছিল যে যিসকল লোকে আৰক্ষীৰ পদত নতুনকৈ তেখেতসকলে পৰীক্ষা দিছিলে আৰু সেই পৰীক্ষা দিয়া পদত বৰ্তমান বিসংগতি হৈছে বুলি তেখেতসকলে উল্লেখ কৰিছে অভিযোগ আনিছে তেখেতসকলে অভিযোগবোৰ আমি প্ৰথমতে জানিবলৈ চেষ্টা কৰিম এক প্ৰতিবাদ উলিয়াইছে বিভিন্ন ঠাইৰ পৰা লোক আহি ইয়াতে আহিছে শাৰীৰিক পৰীক্ষা এটা পদৰ বিপৰীতে তেখেতসকলে পাঁচজনকৈ যি পাঁচজনকৈ লোক আছিল পাঁচজনকৈ লোকক পৰীক্ষাত বহাৰ কথা কোৱা হৈছিল কিন্তু এই বৰ্তমান সময়ত এটা কথা উল্লেখ কৰিব লাগিব যে পাঁচজনৰ সলনি বৰ্তমান দুজনকৈহে পৰীক্ষাত বহিবলৈ দিয়া হ'ব আৰু যিহেতু 20 ফেব্ৰুৱাৰীত সেয়া পৰীক্ষা অনুষ্ঠিত কৰা হ'ব এই 20 ফেব্ৰুৱাৰী পৰীক্ষাৰ প্ৰাকখনতে এনেকুৱা ধৰণৰ বিসংগতি বুলি তেখেতসকলে অভিযোগ কৰিছে আমি পোনে পোনে তেখেতসকলৰ লগত কথা পাতিম বিসংগতিটো কি কি ধৰণৰ তেখেতসকলে আজি সাব্যস্ত কৰিছে আপোনালোকৰ অভিযোগটো কি কিহৰ কাৰণে আজি আপোনালোকে ইয়াত উপস্থিত হ'বলগীয়া আমাৰ অভিযোগটো এইটোৱে আমি 2018 চনত এপ্লাই কৰিছিলোঁ 5492টা আছিলে চাগে এই বস্তুৰ কাৰণে আমি এপ্লাই কৰিছিলোঁ সেই সময়ত আমাৰ বয়স আছিলে সকলোৰে 24-23 এনেকুৱা আমি 2020ত আমি এপ্লাই কৰিব নোৱাৰিলোঁ মেইন কথাটো হৈছে আমি যেতিয়া পৰীক্ষাত মানে ইণ্টাৰভিউত গৈছিলোঁ আমাৰ EWS চাৰ্টিফিকেট আমাৰ আছিলে সেই EWS চাৰ্টিফিকেট আমাৰ একচেপ্ট নকৰিলে ফেজ 1 ফেজ 2 বনাই দিলে ভাবিলোঁ আমাৰ EWS একচেপ্ট নকৰিলে আমাৰ কাট অফটো বেলেগকৈ বলিব আমাৰ ল'ৰাবিলাকৰ ফেজ 1ৰ 2020ত এপ্লাই কৰাবিলাকৰ ফেজ 1 EWSখন একচেপ্ট কৰিল এতিয়া কথাটো হ'ল সিহঁতৰ একচেপ্ট EWSে একচেপ্ট কৰিল আৰু কাট অফ এটা লিষ্টতে আহি গ'ল আমাৰ 2018ত এপ্লাই কৰা ল'ৰাখিনিৰ কি হ'ব এতিয়া না আমাৰ EWS একচেপ্ট কৰিলে না আমাৰ কাট অফ বেলেগকৈ দি দিলে আৰু এটা যুক্তি আপোনালোকে কওক মোক অসম চৰকাৰে এটা উত্তৰ দিব লাগিব DCP মহোদয়ে আমাক উত্তৰ দিব লাগিব 2020ত যিখিনি ল'ৰাই এপ্লাই কৰিছিলে সিহঁতৰ মিনিমাম বয়স আমি এপ্লাই কৰা টাইমত কিমান আছিল 2018ত 18 বছৰতো হোৱা নাছিল সেইকাৰণে এপ্লাই কৰিব নোৱাৰিলে সেইকাৰণে সিহঁতৰ কাৰণে পোষ্ট ভৰাই দিলে 2020ত নতুনকৈ এপ্লাই উলিয়াই দিলে 13-11 কিবা পোষ্ট উলিয়াই দিলে এতিয়া সেই পোষ্টখিনি যে আমাৰ আংশীদাৰ হৈ গ'ল কেনেকৈ আংশীদাৰ হ'ল 18 চনত এপ্লাই কৰোঁতে সিহঁতৰ আছিল নেকি 18 চনত এপ্লাই হোৱা পোষ্টটো যদি 18 চনতে শেষ কৰি দিলে হয় পোষ্টটো তেতিয়াতো আমাৰ চাকৰি হৈ গ'ল হয় যাৰ যাৰ নহ'ল আৰু নতুনকৈ এপ্লাই কৰিব পাৰিলে হয় এই যে চাকৰি যে 2024 বছৰ যে পিছুৱাই ৰাখিলে তাৰ কাৰণে তাই কোন আমি নেকি 2018ত যে পৰীক্ষা যে নাপাতিলে বা 19ত নাপাতিলে পোষ্টখিনি 4 বছৰ পিছুৱাই ৰাখিল তাৰ কাৰণে তাই কোন আমি না অসম চৰকাৰ কোন দায়ী তাৰ জবাবটো দিবলৈ 2 বাৰকৈ ইণ্টাৰভিউ দিছোঁ নিজৰ পইচা খৰচ কৰি টেবলেট খৰচ কৰি কিবা কৰি হাজাৰ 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 বাদ দি 2 বাৰকৈ ইণ্টাৰভিউ দিছোঁ সিহঁতৰ বোলে ভুল হৈ গ'ল বোলে সিহঁতৰ ভুল হৈ গ'ল আমাৰ ভুল আছিল নেকি 31 নম্বৰ বাইকিনে মই আহিছিলোঁ যোৱাবাৰ আজি 30 নম্বৰ বাইকিনে মই আজি পৰীক্ষাত বহিব পাৰোঁ নে কিয় মোৰ EWS কানেকশ্যন নকৰিলে
20